নমস্কাৰ মই দীক্ষিত শৰ্মা 2021 বৰ্ষৰ প্ৰথম 4 মাহৰ বাবে লেখা অনুদান আজি ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিধানসভাৰ মজিয়াত দাখিল কৰিলে আৰু এই লেখা অনুদানত কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰা হৈছে এই মুহূৰ্তত লেখা অনুদান বাজেটত কি কি কথা কোৱা হ'ল এই গোটেই কথাখিনি আমি আপোনালোকক পুংখানুপুংখভাৱে দিবলৈ চেষ্টা কৰিছোঁ যে মাজনিশাৰ পৰা আজি মাজনিশাৰ পৰা পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস কৰাৰ কথা বাজেটত কোৱা হৈছে দাম কমিব সুৰাৰো এই কথাও বাজেটত কোৱা হৈছে সুৰাৰ যি 25% অতিৰিক্ত উপকৰ আছিল তাক উঠাই লোৱা হ'ব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লেখা অনুদান দাখিল কৰি এই কথা সদনৰ মজিয়াত কয় কাইলৈৰ পৰা অসমত 5 টকাকৈ কম হ'ব পেট্ৰল আৰু ডিজেলৰ প্ৰতি লিটাৰৰ মূল্য এই কথা ঘোষণা কৰিছে যে আজি মাজনিশাৰ পৰা এই উপকৰসমূহ পেট্ৰল আৰু ডিজেলত থকা যি উপকৰসমূহ আছে সেইখিনি উঠাই লোৱা হ'ব তাৰ উপৰিও কেইবাটাও গুৰুত্বপূৰ্ণ কথা আজি বাজেটত উল্লেখ কৰিছে আমি ক্ৰমান্বয়ে আপোনালোকক কি ভাল খবৰ আজি বাজেটত দিয়া হৈছে সেইখিনি আমি আপোনালোকক দি আছোঁ যে প্ৰথম কথাটো হ'ল যে দাম কমিব পেট্ৰল আৰু ডিজেলৰ মূল্য 5 টকাকৈ যি কোভিড টেক্স আছিলে আজি মাজনিশাৰ পৰা সেয়া উঠাই দিয়াৰ কথা বাজেটত ডক্টৰ শৰ্মাই ঘোষণা কৰে তাৰ লগতে 25% সুৰাৰ ওপৰত যি অতিৰিক্ত কোভিড টেক্স আছিল তাকো উঠাই লোৱাৰ কথা আজি লেখা অনুদান যি বাজেট দাখিল কৰা হ'ল বিধানসভাৰ মজিয়াত তাত উল্লেখ কৰিছে অৰ্থাৎ উল্লেখ কৰিছে ইতিমধ্যে পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস কৰাৰ বাবে উপকৰ হ্ৰাস কৰাৰ বাবে কেবিনেটে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে দ্বিতীয় এতিয়া গুৰুত্বপূৰ্ণ খবৰ কি দিছে সেইখিনি আমি আপোনালোকক জনাব ওলাইছোঁ যে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধি কৰাৰ লক্ষ্য ৰখা হৈছে এই কথা এটা কোৱা হৈছে প্ৰথম পৰ্যায়ত যি 3,830 টকা কোৱা হৈছিল সেই পৰ্যায়ক্ৰমে পৰিকল্পনা কৰি থকা হৈছে যে 830 টকাৰ পৰা সেয়া 3,000 টকা পৰ্যন্ত লোৱা হোৱা হ'ব পাৰে বা ইয়াৰ পৰিকল্পনা সদনত আজি লেখা অনুদান বাজেট দিয়াত বিত্তমন্ত্ৰীয়ে কয় পৰ্যায়ক্ৰমে সতৰ্কতামূলকভাৱে পৰিকল্পনা কৰি থকা হৈছে আঁচনিখনৰ এই পৰ্যন্ত 17,25,590 জনে এই আঁচনিৰ লাভালাভ কৰিছে আৰু ইয়াৰো কথা অৰুণোদয় আঁচনিৰ যি অন্যতম সফলতা বুলি ৰাজ্য চৰকাৰে কৈ থাকে সেই অৰুণোদয় আঁচনিত 830 টকাৰ পৰা পৰ্যায়ক্ৰমে ইয়াক 3,000 টকালৈ কেনেকৈ বৃদ্ধি কৰিব পৰা যায় এই পৰিকল্পনাৰ কথা আজি লেখা অনুদান বাজেটত ৰাজ্যৰ বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় তৃতীয় গুৰুত্বপূৰ্ণ এটা বিষয় আজি আহিছে সেইটো কি কৈছে সেইটো আমি আপোনালোকক জনাইছোঁ যে 17,84,890 গৰাকী যি শিক্ষাৰ্থী আছে তেওঁলোকে মাচুল ৰেহাই পাইছে চৰকাৰী বিদ্যালয়ত অষ্টম শ্ৰেণীলৈকে শিক্ষাৰ্থীসকলৰ বিনামূলীয়া ইউনিফৰ্ম প্ৰতিটো ইউনিফৰ্মত 700 টকা দিয়া হৈছিল আৰু সেয়া পোৱা গৈছে আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়েও ইউনিফৰ্ম বিনামূলীয়াকৈ পাব এই কথাও কোৱা হৈছে শিক্ষাৰ্থীৰ পৰিবহণৰ খৰচ দিয়াৰ কথাও চিন্তা চৰ্চা বৰ্তমান কৰি থকা হৈছে আৰু এয়া হ'ল যে শিক্ষা ক্ষেত্ৰত কোৱা হৈছে যে কিমানে বিনামূলীয়া শিক্ষাভাৱে লাভ কৰিলে আৰু ইয়াৰ পৰিকল্পনা কি আছে সেই বিষয়ে কৈ থকা হৈছে ইউনিফৰ্ম যাতে পুনৰ বিনামূলীয়াকৈ লাভ কৰিব পাৰে আজি বাজেটত সেই কথা ঘোষণা কৰা হৈছে চতুৰ্থ এটা গুৰুত্বপূৰ্ণ কথা আজি বাজেটত ঘোষণা কৰা হৈছে সেইটো হৈছে যে ৰাজ্যত হ'ব উন্নতমানৰ কৰ্কট চিকিৎসা সেৱা কেন্দ্ৰ গুৱাহাটী ডিব্ৰুগড় বৰপেটা ডিফু তেজপুৰ আৰু লখিমপুৰত এই কৰ্কট চিকিৎসালয় পতাৰ লগতে যোৰহাট মঙলদৈ কোকৰাঝাৰতো কৰ্কট সেৱা কেন্দ্ৰ হ'ব আৰু 2021 চনৰ অৰ্থাৎ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ ভিতৰত এই কৰ্কট কেন্দ্ৰসমূহ বা চিকিৎসালয়সমূহ একেদিনাখনেই যাতে উদ্বোধন কৰিব পৰা যায় তাৰ পৰিকল্পনা কৰা হৈছে যে যোৰহাট মঙলদৈ কোকৰাঝাৰত কৰ্কটৰ সেৱা কেন্দ্ৰ তাৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই যি কৰ্কটৰ সেৱা কেন্দ্ৰ আছে সেয়া অত্যাধুনিক সা সৰঞ্জাম থাকিব পৰাকৈ এই কেন্দ্ৰসমূহ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ পৰা কাৰ্যক্ষম কৰিব পৰাকৈ পৰিকল্পনা কৰা হৈছে গুৱাহাটী ডিব্ৰুগড় বৰপেটা ডিফু তেজপুৰ আৰু লখিমপুৰ যোৰহাট মঙলদৈ আৰু কোকৰাঝাৰ এই কথা গুৰুত্বপূৰ্ণ দিশ আজি বাজেটত উল্লেখ কৰা হৈছে আৰু এই যি লেখা অনুদান বাজেট আজি দিয়া হৈছে এই লেখা অনুদান বাজেট সেই সময়ত দিয়া হয় যেতিয়া বৰ্তমানৰ চৰকাৰখনৰ যি 5 বছৰীয়া কাৰ্যকাল থাকে সেই 5 বছৰীয়া কাৰ্যকাল প্ৰায় সম্পূৰ্ণ হ'বলৈ হয় কিন্তু তাৰ পূৰ্বতে যেতিয়া বাজেটৰ সময় থাকে তাৰ পূৰ্বতে নিৰ্বাচন থাকে নতুন তাৰ সেইখিনি সময়তে নিৰ্বাচনৰ কথা থাকে নতুন চৰকাৰ থাকে যেতিয়ালৈকে নতুন চৰকাৰ নাহে সেই পৰ্যন্ত
দৈনন্দিন কাম কাজ চলাই যোৱাৰ বাবে যি পৰিকল্পনা থাকে চাৰি মাহৰ বাবে এনেধৰণৰ ভোটন একাউণ্ট দিয়া হয় যাক লেখা অনুদান বাজেট বুলি কোৱা হয় আৰু আজি এই কেন্দ্ৰীয় বিত্ত ক্ষমা কৰিব ৰাজ্যৰ বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই লেখা অনুদান বাজেট বিধানসভাৰ মজিয়াত আজি দাখিল কৰে আৰু এই চাৰি মাহৰ বাবে এই পৰিকল্পনাৰ কথা উল্লেখ কৰা হয় আৰু সকলোতকৈ ডাঙৰ উল্লেখযোগ্য ঘোষণাটো এইটোৱে হৈছে যে যি পেট্ৰল আৰু ডিজেলৰ মূল্য বিশেষকৈ পেট্ৰলৰ মূল্য 90 ঘৰ ৰাজ্যত চুইছিলগৈ আৰু বিভিন্ন স্থানত 90 ঘৰ অতিক্ৰম কৰিছিলে সেই পেট্ৰল আৰু ডিজেলৰ মূল্য আজি মাজনিশাৰ পৰা হ্ৰাস কৰা হ'ব 5 টকাকৈ এয়া কথা লেখা অনুদান বাজেটত আজি বিত্তমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ বিত্তমন্ত্ৰীগৰাকীয়ে এই কথা ঘোষণা কৰিছে আৰু এয়া থূলমূলভাৱে আমি আপোনালোকক ক'লোঁ যে আজি এই কি ভাল খবৰ বাজেটত আছে এই বাজেট প্ৰসংগত এই কথাখিনি ঘোষণা কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ বিত্তমন্ত্ৰীজনে কি কথা ক'লে তাৰো দুই এটা মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। মহামাৰী সংকৰণ যেতিয়া তুংগত আছিল তেতিয়া আমি পেট্ৰল ডিজেল আৰু সুৰাৰ ওপৰত অতিৰিক্ত উপকৰ আৰোপ কৰিছিলোঁ। এতিয়া এই মহামাৰীৰ প্ৰকোপ বহুখিনি হ্ৰাস পাইছে, ৰোগীৰ সংখ্যা কমিছে, কোভিড-19 ৰোগ পৰীক্ষাৰ ক্ষেত্ৰত প্ৰয়োজনীয়তাও হ্ৰাস পাইছে, সেয়ে স্বাস্থ্যখণ্ডৰ ওপৰত হোৱা ব্যয় যথেষ্ট হ্ৰাস পাইছে। ৰাজ্যিক কেবিনেটে কোভিড-19ৰ সময়ছোৱাত আৰোপ কৰা অতিৰিক্ত উপকৰ আৰু কৰসমূহ অধ্যক্ষ মহোদয় উঠাই দিবলৈ সিদ্ধান্ত লৈছে। এই পবিত্ৰ সদনক মই মনত পেলাই দিব খোজো যে অতিৰিক্ত উপকৰ আৰোপ কৰাৰ ফলত প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলৰ সৰ্বোচ্চ মূল্য 5 টকাকৈ আমি খুচুৰা মূল্য আমি 5 টকাকৈ বৃদ্ধি কৰিছিলোঁ। মহোদয়, এই অতিৰিক্ত উপকৰ উঠাই দিবলৈ মই আগবঢ়োৱা প্ৰস্তাৱত ইতিমধ্যে আজি কেবিনেটে অনুমোদন দিছে আৰু আজি মাজনিশাৰ পৰা উইথ এফেক্টিভ ফ্ৰম 12 PM টুনাইট পেট্ৰল আৰু ডিজেলত 5 টকাকৈ দাম কমি যাব। অধ্যক্ষ মহোদয়, ইয়াৰ ফলত এটা আমি ডাঙৰ কীৰ্তিস্তম্ভ স্থাপন কৰিবলৈ সক্ষম হ'ম। অসমত পেট্ৰলৰ দাম ভাৰতৰ ভিতৰতে সৰ্বনিম্ন হ'ব এক্সেপ্ট গুজৰাট, অৰ্থাৎ গুজৰাট লোৱেষ্টৰ ভিতৰৰ পৰা ফাৰ্ষ্ট আৰু আমি ছেকেণ্ড হ'ম ইন কেছ অফ পেট্ৰল। তাৰমানে অসমতে আটাইতকৈ আমি ক'ব পাৰোঁ যে গুজৰাট আৰু আমাৰ ডিফাৰেঞ্চটো 10 পইচা নে 5 পইচা মই মিলাব কম্পিট কৰিব নোখোজিলোঁ, কিন্তু মোটামুটি অসমতে এতিয়া আটাইতকৈ পেট্ৰলৰ দাম দেশৰ ভিতৰতে কম হ'ব। ডিজেলতো হাৰিয়ানা, হিমাচল, UPৰ পিছতে আমাৰ নম্বৰ আহিব, অৰ্থাৎ আমি একেবাৰে এটা তলত আহি গ'লোঁ। প্ৰত্যেক মাহত ইয়াৰ ফলত আমাৰ 80 কোটি টকা লছ হ'ব, বছৰত আমাৰ প্ৰায় 1100 কোটি টকা আমাৰ ক্ষতি হ'ব। কিন্তু আমি যিহেতু বৰ্তমান ৰাজ্যখনৰ ৰাজ্যে সকলোৱে বিচাৰিছিল যে কোভিডৰ ওপৰত লগাইছিল, কোভিড শেষ হ'ল, কমাই দিব লাগে, আমি ৰাজ্যৰ জনসাধাৰণৰ দাবীৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি আমি এই টেক্সসমূহ উদ্ৰ কৰিছোঁ। অধ্যক্ষ মহোদয়, আনকি লিকাৰৰ ওপৰতো, সুৰাৰ ওপৰতো যি কোভিডৰ সময়ত আমি গড় ভিত্তিক 25% টেক্স লগাইছিলোঁ সেইটো আমি প্ৰত্যাহাৰ কৰিছোঁ। অধ্যক্ষ মহোদয়, যে 25%, কাৰণ কোভিড বুলি আমি লগাইছিলোঁ, নৰ্মেল লগালেতো আমি ৰাখি দিলোঁহেঁতেন, কিন্তু যিহেতু কোভিড বুলি আমি লগাইছিলোঁ এথিকেলি কোভিডৰ নামত টেক্স লৈ থকাটো উচিত নহয়, যিহেতু কোভিড কমি গ'ল সেইকাৰণে পেট্ৰল ডিজেল লিকাৰ পেট্ৰল আৰু ডিজেলৰ ভিতৰত 5 টকা 5 টকা লিটাৰ 25% এভাৰেজ উপকৰ আছিলে কেইবাটাও শ্লেব, সেইকেইটাও আমি প্ৰত্যাহাৰ কৰিছোঁ। আমি আহি থকা দিনবিলাকত এই আঁচনিৰ অধীনত মাহিলী প্ৰদান কৰি অহা ধনৰ পৰিমাণ 3000 টকালৈ বৃদ্ধি কৰিবলৈ প্ৰস্তাৱ লৈছোঁ। অৱশ্যে এদিনতে লক্ষ্যত উপনীত হ'ব পৰা নাযাব, ইয়াৰ বাবে পৰ্যায়ক্ৰমে সতৰ্কতামূলক পৰিকল্পনা ৰূপায়ণ প্ৰয়োজন হ'ব। অৰ্থাৎ অধ্যক্ষ মহোদয়, অৰুণোদয়ৰ আমাৰ লক্ষ্য হ'ল প্ৰতি মাহে 3000 টকা। মহামাৰী সংকৰণ যেতিয়া তুংগত আছিল তেতিয়া আমি পেট্ৰল ডিজেল আৰু সুৰাৰ ওপৰত অতিৰিক্ত উপকৰ আৰোপ কৰিছিলোঁ। এতিয়া এই মহামাৰীৰ প্ৰকোপ বহুখিনি হ্ৰাস পাইছে, ৰোগীৰ সংখ্যা কমিছে, কোভিড-19 ৰোগ পৰীক্ষাৰ ক্ষেত্ৰত প্ৰয়োজনীয়তাও হ্ৰাস পাইছে, সেয়ে স্বাস্থ্যখণ্ডৰ ওপৰত হোৱা ব্যয় যথেষ্ট হ্ৰাস পাইছে।
ৰাজ্যিক কেবিনেটে কোভিড ১৯ৰ সময়ছোৱাত আৰোপ কৰা অতিৰিক্ত উপকৰ আৰু কৰসমূহ অধ্যক্ষ মহোদয় উঠাই দিবলৈ সিদ্ধান্ত লৈছে। এই পবিত্ৰ সদনক মই মনত পেলাই দিব খোজো যে অতিৰিক্ত উপকৰ আৰোপ কৰাৰ ফলত প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলৰ সৰ্বোচ্চ মূল্য ৫ টকাকৈ আমি খুচুৰা মূল্য আমি ৫ টকাকৈ বৃদ্ধি কৰিছিলোঁ। মহোদয়, এই অতিৰিক্ত উপকৰ উঠাই দিবলৈ মই আগবঢ়োৱা প্ৰস্তাৱত ইতিমধ্যে আজি কেবিনেটে অনুমোদন দিছে আৰু আজি মাজনিশাৰ পৰা উইথ এফেক্টিভ ফ্ৰম 12 PM টুনাইট পেট্ৰল আৰু ডিজেলত ৫ টকাকৈ দাম কমি যাব। অধ্যক্ষ মহোদয়, ইয়াৰ ফলত এটা আমি ডাঙৰ কীৰ্তিস্তম্ভ স্থাপন কৰিবলৈ সক্ষম হ'ম। অসমত পেট্ৰলৰ দাম ভাৰতৰ ভিতৰতে সৰ্বনিম্ন হ'ব এক্সেপ্ট গুজৰাট, অৰ্থাৎ গুজৰাট লোৱেষ্টৰ ভিতৰৰ পৰা ফাৰ্ষ্ট আৰু আমি ছেকেণ্ড হ'ম ইন কেছ অফ পেট্ৰল। তাৰমানে অসমতে আটাইতকৈ আমি ক'ব পাৰোঁ যে গুজৰাট আৰু আমাৰ ডিফাৰেঞ্চটো 10 পইচা নে 5 পইচা মই মিলাব কম্পিট কৰিব নোখোজিলোঁ, কিন্তু মোটামুটি অসমতে এতিয়া আটাইতকৈ পেট্ৰলৰ দাম দেশৰ ভিতৰতে কম হ'ব। ডিজেলতো হাৰিয়ানা হিমাচল UPৰ পিছতে আমাৰ নম্বৰ আহিব, অৰ্থাৎ আমি একেবাৰে এতিয়া তলত আহি গ'লোঁ। প্ৰত্যেক মাহত ইয়াৰ ফলত আমাৰ 80 কোটি টকা লছ হ'ব, বছৰত আমাৰ প্ৰায় 1100 কোটি টকা আমাৰ ক্ষতি হ'ব। কিন্তু আমি যিহেতু বৰ্তমান ৰাজ্যখনৰ ৰাজ্যে সকলোৱে বিচাৰিছিল যে কোভিডৰ ওপৰত লগাইছিল, কোভিড শেষ হ'ল, কমাই দিব লাগে, আমি ৰাজ্যৰ জনসাধাৰণৰ দাবীৰ প্ৰতি সহমৰ্মিতা প্ৰকাশ কৰি আমি এই টেক্সসমূহ উদ্ৰ কৰিছোঁ। অধ্যক্ষ মহোদয়, আনকি লিকাৰৰ ওপৰতো, সুৰাৰ ওপৰতো যি কোভিডৰ সময়ত আমি গড় ভিত্তিক 25% টেক্স লগাইছিলোঁ, সেইটো আমি প্ৰত্যাহাৰ কৰিছোঁ অধ্যক্ষ মহোদয়, যে 25%, কাৰণ কোভিড বুলি আমি লগাইছিলোঁ। নৰ্মেল লগালেতো আমি ৰাখি দিলোঁহেঁতেন, কিন্তু যিহেতু কোভিড বুলি আমি লগাইছিলোঁ, এথিকেলি কোভিডৰ নামত টেক্স লৈ থকাটো উচিত নহয়। যিহেতু কোভিড কমি গ'ল, সেইকাৰণে পেট্ৰল ডিজেল লিকাৰ পেট্ৰল আৰু ডিজেলৰ ভিতৰত 5 টকা 5 টকা লিটাৰ 25% এভাৰেজ উপকৰ আছিলে, কেইবাটাও শ্লেব, সেইকেইটাও আমি প্ৰত্যাহাৰ কৰিছোঁ।